আকাশ বৰ বিশাল, এই পথাৰ বৰ ৰসাল, তেওঁ কিয় লাগে উকা, তেওঁ কিয় লাগে উকা, মোৰ মন পথাৰতে তই ৰবি হজিপাল, উৰিয়া সজলমে জুমি চা কোমল মে মন আকাশ বৰ বিশাল, মোৰ হৃদয় বৰষা। প্ৰণৱজী বৰা ব্লকলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু নতুন ভিডিঅ'লৈ আজি আমি মহিলাজনৰ এক পুৰণি গাঁৱলৈ আহিছোঁ। এগৰাকী ছাত্ৰীয়ে সুখ্যাতিৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আৰু ছাত্ৰীগৰাকীয়ে চকুৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছে, কিন্তু সকলো পাহৰি ছাত্ৰীগৰাকীৰ অশেষ কষ্টৰ ফলত তেখেতে তিনিটা বিষয়ত নেতাসহ প্ৰথম বিভাগত তেওঁ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আৰু পৰিৱেশটো যদি সম্ভৱ হয় ভিতৰত যাবলৈ অনুৰোধ জনাওঁ। পৰিৱেশ দেখাবলৈ মই পৰিৱেশ দেখাইছোঁ, ভিতৰৰ পৰিৱেশ ইতিমধ্যে দূৰসম ছাত্ৰ সন্থাৰ নেতৃবৰ্গ ইয়ালৈ আহিছে, ছাত্ৰীগৰাকী অভিনন্দন জ্ঞাপনলৈ জ্ঞাপন কৰিবলৈ আহিছে, সংবাদ মাধ্যমৰ যিসকল লোক ইয়ালৈ আহিছে, ছাত্ৰীগৰাকীক কিছু পিছত আমি লগ পাম, কিন্তু পৰিৱেশটো দেখাই আছোঁ। বিশাল আহিছে, প্ৰাণজিৎ আহিছে, বুবুল বহি আছে, বুবুল আছে, সকলো ইয়ালৈ আহিছে, মই বুবুলক লৈ যাম। বুবুল কি ক'বা এই মুহূৰ্তত, কেনেকুৱা লাগিছে? শুভেচ্ছা জনাইছোঁ ভণ্টিলৈ। শাৰীৰিকভাৱে তেখেতে যি চকুৰ দৃষ্টিৰে তেখেতে ভালে দেখা নাপায়, তথাপিতো যে ইমান তিনিটা বিষয়ত লেটাৰ লৈ শিক্ষাৰ্থী উত্তীৰ্ণ হৈছে তেখেতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত, তেখেতলৈ অশেষ ধন্যবাদ জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। অনাগত দিনসমূহত তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। মোৰ পৰিৱেশটো দেখাইছোঁ, সকলো ভাৱে শাখা ছাত্ৰ সন্থা ইয়াত আছে, আচলতে আমাৰ বাবে গৌৰৱৰ থল। শাৰীৰিকভাৱে অসুস্থ হ'লেও তাই মানসিকভাৱে যে সবল আৰু শক্তিশালী আছিল, তাইৰ জ্বলন্ত নিদৰ্শন তাই দেখুৱালে। আচলতে খুব সুখ্যাতিৰে উত্তীৰ্ণ হ'ল, অনাগত দিনত তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ আৰু ভৱিষ্যতেও যাতে বৃহত্তৰ ভাদৈবাসীৰ লগতে বকুৰণীবাসীয়ে যাতে তাইক লৈ গৌৰৱ কৰিব পাৰে তাৰে কামনা কৰিলোঁ। উদযাপন কৰিছোঁ। ৰূপাঞ্জিৎ আছে, ৰূপাঞ্জিতে মোবাইলত ব্যস্ত হৈ আছে, ৰূপাঞ্জিৎ কি ক'বা এই মুহূৰ্তত? প্ৰথমতে ভণ্টিলৈ শুভেচ্ছা জনালোঁ, অনাগত দিনত তাই যাতে মনৰ আশা পূৰণ হওক, তেওঁ যি হ'ম বুলি ভাবিছে সেই হ'বলৈ তাই যি যত্ন কৰিছে সেই যত্ন সফল হওক, আৰু ভণ্টিক ইমান শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱাৰ বাবে আমাৰ ছাত্ৰ সন্থাৰ তৰফৰ পৰা তেখেতলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ছাত্ৰীগৰাকী আছে, ছাত্ৰীগৰাকীক মই দেখাবলৈ বিচাৰিছোঁ আৰু ছাত্ৰীগৰাকী কাষলৈ যাব বিচাৰিম। প্ৰথমতে তোমাক অভিনন্দন জ্ঞাপন কৰিছোঁ, কি ক'বা এই মুহূৰ্তত? হয়, ধন্যবাদ। মই এই মুহূৰ্তত মোৰ ক'বলৈ ভাষা নাই, কাৰণ মোৰ এই কষ্টৰ আঁৰত বহুতো ব্যক্তি মোৰ লগত বহুত কষ্ট কৰিছে আৰু তেওঁলোকক মই ধন্যবাদ জনাইছোঁ। মোৰ বিদ্যালয়ৰ শিক্ষাগুৰু আৰু অধ্যক্ষা বাইদেউ, মোৰ মা দেউতা সকলোকে ধন্যবাদ জনাইছোঁ। ভৱিষ্যতে কি হ'ব বিচৰা? মই ভৱিষ্যততে কণ্ঠশিল্পী হ'বলৈ বিচাৰোঁ। এই মুহূৰ্তত গীত এটা গোৱাচোন। হয়, চেষ্টা কৰিছোঁ। মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে এক গভীৰ আস্থাৰ গান, মোৰ গান হওক কল্পনা বিলাসৰ বিপৰীতে এক সত্য প্ৰশস্তিৰ ধ্যান, মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে এক গভীৰ আস্থাৰ গান, মোৰ কলাশৈলীতে মূৰ্ত হওক এক মধুৰ বৈশিষ্ট্যৰ মান, সেই গানত জাগক
জনৈক সংগ্রামী সৈনিকর মহাপ্রাণ মোৰ গান হোক বহু আস্থাহীনতার বিপরীতে এক গভীর আস্থার গান। আমি গাবন কৈছো যিটো ৰাভা দিৱস সমাগত, ৰাভা দিৱস আহি আছে, ৰাভা সংগীতটা যদি গোৱা। হয়, চেষ্টা কৰিছোঁ। লগনু কলি গল তেও যে নহল কুয়া, লগনু কলি গল তেও যে নহল কুয়া, মনর কথা তিমু হিয়াত গুপুতে থুয়া, লগনু কলি গল তেও যে নহল কুয়া। তুমি আটাইতকৈ ভাল পোৱা, তুমি ভাল পোৱা যিটো গীত আছে, গীতটো গোৱাচোন অকণমান। হয়, মই জুবিন গাৰ্গ ছাৰৰ এটি গীত আটাইতকৈ ভাল পাওঁ, এইটো গাবলৈ চেষ্টা কৰিছোঁ। অসীৰ জোনমোৰ সমুখতে সেমেকা চকুলো দুগালতে, নিজানৰ ৰাতি মোৰ কেতিয়াকে পুৱাব খেলিব ৰদেশতে, তুমি আহিবা এদিনত ৰং দিবা দুচকু মৰমেৰে বুকু পচাই, আওখিৰ যোন মোৰ সমুখতে সেমেকা চকুলো দুগালতে। মই জ্ঞাপন কৰিছোঁ আৰু এগৰাকী ছাত্ৰী ভৱিষ্যতৰ দিনত তেখেতে সুগায়িকা হোৱাৰ তেওঁ সপোন আছে, তেওঁ আগবাঢ়ি যাওক, শিক্ষা জীৱনৰ তেওঁ যি গতি আছে, শিক্ষাৰ ক্ষেত্ৰত যিখিনি তেওঁ অসুবিধা আছে, তেওঁ সফল হওক, তেওঁ আশা পূৰণ হওক, আৰু আমি তেখেতক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। জন শুভ লগন যদিহে আমাৰ হয় দেখা, পুৰাবানে প্ৰিয়ে এই জনমৰ মোৰ হিয়াৰ পূৰ্ণ আশা, পৰজনমৰ শুভ লগনত যদিহে আমাৰ হয় দেখা, পুৰাবানে প্ৰিয়ে এই জনমৰ মোৰ হিয়াৰ।